যে গুৱাহাটী ইউনিভাৰ্চিটিৰ যি বি এড এণ্ট্ৰেঞ্চৰ ৰিজাল্ট দিছে, তো এই ৰিজাল্টলৈ বহুত কুৱেশ্যন আছে আৰু ইয়াতে চাওঁতে বহুতে মানে কুৱেশ্যন কৰি আছে যে মই ইমান পাইছোঁ মই গভৰ্ণমেণ্টত পামনে, মই ইমান পাইছোঁ মই প্ৰাইভেটত পামনে, তাৰপিছত একজেক্টলি কাট অফটো কিমান যাব। চাওক ইয়াতে যিহেতু এতিয়ালৈকে কাট অফ দিয়া নাই, চ' সেইকাৰণে কাট অফৰ কথাটো মই কৈ আছোঁ, কাৰণ মোৰ যিখিনি এক্সপিৰিয়েঞ্চ তাৰ পৰা ক'ম, কাৰণ কাট অফৰ কথাটো আপোনালোকে এইটো মানে ইমান ভাবিব নালাগে। অ'কে, চাওক প্ৰথম কথা হৈছে কিছুমানে 5000 ৰেংকত আছে, কিছুমান 4000 ৰেংকত আছে, কিছুমান 1 ইয়াতে আছে, 14 ৰেংক আছে। তো ইয়াতে বহুতৰ কুৱেশ্যন কৰি আছে মই গভৰ্ণমেণ্টত পাম নে প্ৰাইভেটত পাম, ৰাইট? তো চাওক ইয়াতে প্ৰথম কথা হৈছে আপোনাৰ গভৰ্ণমেণ্টৰ যিটো আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যি গভৰ্ণমেণ্ট বি এড কলেজৰ সংখ্যা খুবেই কম, আৰু যিকেইটা আছে তাৰ ভিতৰত এই বেছিভাগ কলেজতে কিন্তু ডেপুটেড টিচাৰ মানে যিবিলাক টিচাৰবিলাকে যিটো বি এড কৰিব খোজে তেওঁলোকক কিন্তু গভৰ্ণমেণ্টতে কিন্তু বেছিকৈ মানে ৰিজাৰ্ভেশ্যন চিষ্টেমটো মানে বঢ়াই দিয়ে বা বেছি ছিটটো ৰিজাৰ্ভ কৰি দিয়ে, যাৰ বাবে মানে কিছুমান যোৱা বছৰৰ বহুত গভৰ্ণমেণ্ট কলেজত কিন্তু এৰাউণ্ড 100%, কিছুমানৰ 80%, কিছুমানৰ 50%লৈকে ৰিজাৰ্ভ কৰাৰ কাৰণে বহুত গভৰ্ণমেণ্ট কলেজত কিন্তু ভাল ভাল মাৰ্ক পায়ো কিন্তু পোৱা নাই। চ' সেইকাৰণে আপোনাৰ প্ৰথম কথা এইটো নহয় যে গভৰ্ণমেণ্টতেই ভাব লাগিব, কাৰণ চাওক মই এটা আপোনাক মানে এটা উদাহৰণ দি আছোঁ, যদি আপোনাৰ গভৰ্ণমেণ্ট কলেজ হয় আপোনাৰ 2 বা 3 ডিষ্ট্ৰিক্ট পাৰ হৈ আপোনাৰ ঘৰৰ পৰা যাব লাগে আৰু ঘৰৰ ওচৰত যদি প্ৰাইভেট আছে, তেনেহ'লে মোৰ হিচাপত তাতে গৈ কৰাটো বেছি ভাল, কাৰণ তাতে যাই কেনে যদি আপুনি গভৰ্ণমেণ্টত কলেজত কৰে তাতে থাকিব লাগিব, খাব লাগিব, তো তাৰ কাৰণে আপোনাৰ এৰাউণ্ড কষ্টটো ছেম হৈ যাব। সেইকাৰণে ঘৰৰ ওচৰত আপুনি যদি পাৰে প্ৰাইভেটৰ লৈ লওক, অ'কে, এইটো সুবিধা বেছি হ'ব, ঘৰৰ পৰা আপোনাৰ মানে কোনো কাম কৰিব নালাগে আৰু তাত যাই কেনে বহুত প্ৰব্লেম। চ' এইটো হৈছে আপোনাৰ গভৰ্ণমেণ্ট আৰু প্ৰাইভেটৰ কথা। তাৰপিছত মাৰ্কৰ চিষ্টেমটো যদি আপুনি 100 ৰেংকৰ ভিতৰত আছে বা 200 ৰেংকৰ ভিতৰত আছে তেনেহ'লে আপুনি গভৰ্ণমেণ্টত এপ্লাই কৰিলে পোৱাৰ চান্সটো বেছি থাকে, কিন্তু যদি আপোনাৰ ৰেংক 1000 আছে 2000 তেনেহ'লে আপোনাৰতো গভৰ্ণমেণ্টৰ কথাটো চিন্তা কৰিব নালাগে, ডাইৰেক্টলি প্ৰাইভেটত আপুনি পাই যাব। অ'কে, আৰু চাওক যদি আপোনাৰ এৰাউণ্ড কেটাগৰি ৱাইজত যদি আপুনি নপৰে, যেনেকৈ SC ST OBC বা EWSত যদি আপুনি নাই, তেনেহ'লে আপোনাৰ মানে এৰাউণ্ড 3000 বা 2000লৈকে আপোনাৰ অলপ চান্স থাকে, যদিও সিমান চান্স নাথাকে, কিন্তু যদি OBC SC কেটাগৰি যদি আপোনাৰ থাকে বা EWP এনেকুৱা কিবা আছে বহুত কেটাগৰিটো, এই কেটাগৰি যদি আপুনি আছে তেনেহ'লে 3000, 4000, 5000, 9000লৈকে কেতিয়াবা পাই যায়। অ'কে, চ' আপুনি আৰু ইয়াতে কথাটো হৈছে কি, গুৱাহাটী ইউনিভাৰ্চিটিৰ এটা প্ৰচেছ আছে আৰু এই প্ৰচেছত আপুনি প্ৰত্যেকটো কলেজতে কিন্তু এডমিশ্যনৰ কাৰণে বেলেগ বেলেগকৈ তেওঁলোকে টাইম টেবুল দিয়ে, বা যেনেকুৱা আজি মানে কোনোবা কলেজত মানে নটিচ এৰিলে যে এডমিশ্যন হ'ব বা এডমিশ্যনৰ ফৰ্ম ফিল আপ হ'ব, বা কাইলৈ কোনোবাই দিলে, তো এনেকুৱা কিন্তু বেলেগ বেলেগ টাইমত বেলেগ বেলেগ হৈ থাকে। সেইকাৰণে আপুনি খুব মানে সতৰ্কতাৰে এই বস্তুবিলাকৰ অলপ গুৰুত্ব দিব লাগিব যাতে এপ্লাই কৰিব পাৰে, আৰু যদি আপোনাৰ মাৰ্ক কম আছে তেনেহ'লে আপুনি যাতে এনেকুৱা কৰে যে যিবিলাক কলেজ অলপ মানে কি বেকৱাৰ্ডত হয় তাতে এপ্লাই কৰি দিয়াটো আপোনাৰ চান্সটো বেছি ৰাখিব। তেনেকুৱা যোৱা বছৰ ডুবুৰীৰ কিন্তু অলপ মানে বহুত SC বা ST মানুহৰ কিন্তু 60 বা এনেকুৱা 65 পাই গৈছিলে, কিন্তু আৰু আকৌ হৈছে এটা আমাৰ বৰপেটা বা এনেকুৱা গুৱাহাটী, ইয়াতে কিন্তু আকৌ বহুত কাট অফ মানে 130, 140 কিন্তু SC OBC গৈছে। চ' সেইকাৰণে কিছুমান ঠাইত বেছি যায় আৰু কিছুমান ঠাইত কম যায়, তো এনেও আমি ডাইৰেক্ট ক'ব নোৱাৰি যে আপুনি এডমিশ্যন পাবই 100% চিয়'ৰ, তো কিন্তু এপ্লাই কৰিব লাগিব আপুনি 4টা 5টা 10টা যিমান পাৰে আৰু এপ্লাই কৰি দিব, ঠিক আছে? তাৰপিছত আপোনাৰ যোনটো হেৰি আছিলে RTI বা ৰিচেকৰ কথাটো, আপোনাৰ যদি কিবা ভুল দেখিছে তেনেহ'লে আপুনি RTI কৰিব পাৰে, কিন্তু তাতে 7 তাৰিখৰ আগত কৰিব লাগিব, যদি আপুনি নটিচ পৰে তাতে কিন্তু 7 তাৰিখ লিখা আছে সুন্দৰভাৱে, 7 তাৰিখৰ আগত আপুনি হাৰ্ড কপি জমা দিব লাগিব, তাতে হাৰ্ড কপি জমা দিলে কিবা মানে আপুনি পাব। আৰু যদি RTI কৰে বা আপুনি যদি OMR পাব বিচাৰে তেনেহ'লে 500 ৰুপি ড্ৰাফ্ট কাটি কেনে হাৰ্ড কপি তাতে জমা দিব লাগিব। চ' এইসমূহ প্ৰচেছত মানে গৈ কেনে আপুনি তাতে ৰিচেক কৰিব পাৰে, তাৰপিছত 7 তাৰিখৰ পিছত কিন্তু সেইটো আকৌ ৰিচেকৰ ৰিজাল্ট দিব, এইটো হৈছে ফাইনেল মেৰিট লিষ্ট হ'ব, এইটো হৈছে প্ৰভিজনেল মেৰিট লিষ্ট। কিন্তু আপোনালোকে এইটো ভাবিব নালাগে যে এইটো হৈছে যিহেতু ফাইনেল লিষ্ট ওলাব তেনেহ'লে মাৰ্কটো আমাৰ বাঢ়িব পাৰে, সিমান কমিব পাৰে, তো সেনেকুৱা নহয়, আপোনাৰ যিটো মাৰ্ক আছে সেইটোৱে হ'ব, যিসকলক কাৰেকশ্যনৰ কাৰণে দিব তেওঁলোকৰ জাষ্ট কাৰেকশ্যন আহি কেনে ফাইনেল লিষ্টটো পাব্লিছ হ'ব, হয়তো আপোনাৰ ছিৰিয়েল নাম্বাৰটো আপোনাৰ অলপ চেঞ্জ হ'ব পাৰে। তো এইখিনিয়ে, আৰু আগলৈ আৰু বিভিন্ন ধৰণৰ যদি আপোনালোকৰ কুৱেশ্যনছ পাওঁ এনেকুৱা, তো মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।